হ্যালো এভরিওয়ান, ওয়েলকাম টু মাই অ্যানাদার ব্লগ। তো কি খবৰ সকলোৰে? আশা কৰো সকলো ভালে আছে আৰু মই বহুত বেছি ভালে আছো। আৰু দেখিছে মই একদম ধুনীয়াকৈ সাজি কাচি আছো আৰু এতিয়া এফালে যাবলৈ ওলাইছো। আৰু সকলোৱে হয়তো চিনি পাবই জেগাটো, সেইটো হৈছে ভৰিলাম ঘৰ আৰু যিটো আমাৰ কলিয়াবৰতে আছে। আমাৰ ৰাতিপুৱা এতিয়া 9টামান বাজি গৈছে আৰু আমি ধুনীয়াকৈ ওলাই মেলি লৈছো। তাকে ভাবিছো যাওঁ আৰু আপোনালোককো যিমান পাৰো অকণ দেখাবলৈ চেষ্টা কৰোঁ। তালে প্ৰায় প্ৰত্যেক বছৰে যোৱা হয় আৰু এবাৰ নতুন বছৰৰ পৰা যোৱা নাছিলো, তাকে আজি ওলাইছো যিহেতু দেওবাৰ, ভাইটিৰ স্কুল বন্ধ আৰু মইও ঘৰতে আছো। আৰু আমাৰ লগত আৰু এটা ফেমিলি যাব, কোন যায় কেনেকে যায় আমি ৰাস্তাত আপোনালোকক সকলো দেখুৱাই থাকিম। তেন্তে ব'লক এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰো। আৰু গাইজ, এয়া আমি আহি পেলাই এতিয়া পালোহি নামঘৰ আৰু বহুত ভিৰ হৈ আছে যিহেতু আজি দেওবাৰ। আৰু এতিয়া ধুনীয়াকৈ চাকি তাকি দিমগৈ গৈ পেলাই, তাৰপিছত আপোনালোকক দেখুৱাম ধুনীয়াকৈ নামঘৰৰ পৰিৱেশটো কেনেকুৱা হৈ আছে। আৰু এতিয়া 12টা বাজি হ'ল, সেয়া 12টা বজাৰ পিছত 12টা বজাৰপৰাতো নামেই ধৰিব। আৰু ইয়াতে যি ভক্তসকলে শৰাই আনে ইয়াতে দিব লাগে, শৰাই বা তামোল পাণ ইয়াতে দিব লাগে। দি পেলাই তাৰপিছত এফালে আছে কুপন ঘৰ, ইয়াত মানে কুপন কাটিব লাগে। মানে কাম চলি আছে যিহেতু মাঘী পূৰ্ণিমা একদম পাইছে, সেয়াই ফেব্ৰুৱাৰী 5 আৰু 6, গতিকে পুৰা একদম কাম চলি আছে, ৰং কৰি আছে গেটটোত। এয়া নাম ধৰিব হৈছে, নামৰ আগত সেৱা ধৰি লৈছে সকলোৱে। Hello.
মনৰ কৃষ্ণ ভগবান সমস্তলৈ আমাৰ এক গোহাৰি আপোনাৰ আৰু এটো হৈছে মানে ভৰনামঘৰ পুখুৰী যেটো ইবতে পখাৰ আমি বহিছো খাবলৈ আৰু এতিয়া আমি খাবলৈ পহি খাই খাবলৈ বহিছো নকৰিবা তুমি এইটো বেয়া হয়
গাইছে আইতা আমি ধুনিয়াকে খাসা কইলু প্রসাদ চখাত খালু সব হগল খেমা সেবা করি সকলখিনি হগল আর এটা ঘরে যাম আর মানুহও খালি হয়েছে হয়া পরিবেশ সব একদম পুরা শান্ত হয়ে গেল সব ফালে আর আমি এটা ঘরে যাও আর এটা ভাবিছো ভিডিওটি বানাতে এন্ড করো যদি ভিডিও চাই ভাল পালে তেনে সকলে লাইক কমেন্ট শেয়ার আর সাবস্ক্রাইব করবলে না পাহরিব আর লগতে যে সকলে আহা নাই সকলে এপা গিয়ালে আহিব খুব বেশি ভাল লাগে আর ভাল নাম কইলে আর যেহেতু মাখি পূর্ণিমা পাইছে হিয়ে তার বাবে একদম পুরা প্রস্তুতি চলি আছে সকলে আহিব তেন্তে আজিলে আহিছো বাই বাই থ্যাংক ইউ।